যদি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত আপোনাৰ নামটো 2018-19 বৰ্ষত জিঅ' টেগিং লিষ্টত প্ৰকাশ পাইছিলে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুত এটা ভাল ভিডিঅ' বুলি কৈছে। কিয়নো আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম যে আমাৰ অসমৰ কোনখন জিলাত কিমানখন ব্লকত কিমানটাকে ঘৰ চেংচন হৈছে। আজিৰ এই ভিডিঅ'ৰ জৰিয়তে সেই বিষয়ে আলোচনা কৰিম। আৰু যদি কিছুমান জিলাৰ কিছুমান ব্লক এই ভিডিঅ'ত নাহে তেন্তে আপোনালোকে কমেণ্টত জনাব, মই সেই ব্লকত কিমানখন ঘৰ চেংচন আছে মই কমেণ্টৰ জৰিয়তে জনাই দিম। আৰু আপোনালোকে যদি চৰকাৰী ঘৰৰ লিষ্টত আপোনাৰ নামটো চেক কৰিব পৰা নাই তেন্তে আপোনাৰ নাম, আপোনাৰ দেউতাৰ নাম, আপোনাৰ গাঁও পঞ্চায়ত, আপোনাৰ ব্লক, এইসমূহ ডিটেইল আপোনালোকে কমেণ্টত জনাব, মই আপোনাৰ নামটো চেক কৰি দিম। যিয়ে নহওক প্ৰথমে আমি জানিম যে আমাৰ ধেমাজি জিলাত মুঠ কেইখন ঘৰ চেংচন আছে আৰু কোনখন ব্লকত কিমানখন। প্ৰথমে ধেমাজি জিলাত চেংচন হৈছে মুঠ ঘৰ 20,246টা ঘৰ। তাৰে ভিতৰত বৰদৈনী ব্লকত হৈছে 882টা, ধেমাজি ব্লকত হৈছে 1,116টা, মাছখোৱা ব্লকত হৈছে 442টা ঘৰ। তাৰপিছত শিৱসাগৰ জিলাত মোৰ চেংচন হৈছে 2,473টা ঘৰ। তাৰ ভিতৰত আমগুৰি ব্লকত হৈছে 181টা, ডিমৌ ব্লকত হৈছে 1,030টা, তাৰপিছত গৌৰীসাগৰ ব্লকত হৈছে 178টা, নাজিয়া ব্লকত হৈছে 133টা, শিৱসাগৰ ব্লকত হৈছে 802টা। তাৰপিছত হাইলাকান্দি জিলাত মুঠ চেংচন হৈছে 5,288টা ঘৰ। তাৰে ভিতৰত আলগাপুৰৰ ব্লকত হৈছে 806টা, লালা ব্লকত হৈছে 715টা, হাইলাকান্দি ব্লকত হৈছে 447টা ঘৰ। তাৰপিছত যোৰহাট জিলাত মুঠ চেংচন হৈছে 1,835টা ঘৰ। তাৰ ভিতৰত তিতাবৰত হৈছে 196টা ঘৰ, যোৰহাট জিলাত হৈছে 218টা ঘৰ, যোৰহাট ইষ্টত হৈছে মাত্ৰ 84টা ঘৰ, তাৰপিছত কালিয়াপানী ব্লকত হৈছে মাত্ৰ 83টা ঘৰ। তাৰপিছত মুঠ করিমগঞ্জ স্যাংশন হয়েছে 4,235টা ঘর, তার ভিতর ভদরপুর ব্লকত হয়েছে 211টা, পথারকান্দি ব্লকত হয়েছে 523টা, আর সাউথ করিমগঞ্জত হয়েছে 397টা ঘর। তারপর মরিগাঁও জেলার মুঠ স্যাংশন হয়েছে 5,392টা ঘর, তার ভিতর বুরবন্দা ব্লকত হয়েছে 1,000টা ঘর, কপিলি ব্লকত হয়েছে 189টা ঘর, লাহরিঘাট ব্লকত হয়েছে 1,440টা ঘর, মায়ং ব্লকত হয়েছে 2,191টা ঘৰ, ময়ূৰীবাৰী ব্লকত হৈছে 335টা ঘৰ। তাৰপিছত ডিব্ৰুগড় জিলাত মুঠ চেংচন হৈছে 1,546টা ঘৰ, তাৰে ভিতৰত বৰবৰুৱা ব্লকত হৈছে 168টা ঘৰ, পানীতোলা ব্লকত হৈছে 124টা ঘৰ, লাহুৱা ব্লকত হৈছে 85টা ঘৰ, টেঙাঘাট ব্লকত হৈছে 407টা ঘৰ। তাৰপিছত মাজুলী জিলাত চেংচন হৈছে 4,679টা ঘৰ, তাৰে ভিতৰত মাজুলী ব্লকত হৈছে 2,298টা ঘৰ আৰু উজনি মাজুলী ব্লকত হৈছে 2,008টা ঘৰ। তাৰপিছত নগাঁও জিলাত মুঠ চেংচন হৈছে 6,898টা ঘৰ, তাৰে ভিতৰত বৰহামপুৰ ব্লকত হৈছে 195টা ঘৰ, জুৰিয়া ব্লকত হৈছে 588টা ঘৰ, কঠীয়াতলী ব্লকত হৈছে 2,340টা ঘৰ আৰু ৰাহা ব্লকত হৈছে 418টা ঘৰ। এতিয়া যদি এই ভিডিঅ'টোত আপোনাৰ জিলাৰ সৈতে আপোনাৰ ব্লকখনৰ নাম উল্লেখ কৰা হোৱা নাই তেন্তে আপোনাৰ জিলাৰ সৈতে আপোনাৰ ব্লকখনৰ নাম কমেণ্টত জনাব, মই তেন্তে চাই দিম যে আপোনাৰ ব্লকখনত কিমানটা ঘৰ চেংচন হৈছে।